নামটোনো কিনো কি জানো কি না 500 টকা না Ali? Beli di. Maghor Bihu ahil moina Maghor Bihu ahil mejir juyu jolil moina mejir juyu jolil Maghor Bihu ahil moina Maghor Bihu ahil mejir juyu jolil moina mejir juyu jolil অসমীয়াৰ মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰি মন প্ৰাণ ৰঙে ৰখে ভৰিল মইনা ৰঙে ৰখে ভৰি ঐ বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল বহাগ বিহু আহিল মইনা বহাগ বিহু আহিল ঢোল পেপাই মাতিল মইনা ঢোল পেপাই মাতিল গছৰ ডালত ফুলি চৰাই হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন গছৰ ডালত ফুলি চৰাই হিয়া ভঙা কান্দোন মইনা হিয়া ভঙা কান্দোন ঐ মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল নমস্কাৰ সকলো অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ সকলোখিনি ভালে কৰে পিঠা পনা বনাই কৰি খাইছে যেন এয়া আমি মন্দিৰত এয়া মেজি জ্বলাইছোঁ পিঠা পনা বনাই কৰি আমি পূজা কৰিলোঁ আপোনালোকে সকলোৱে ভালে থাকক এই কামনা কৰিছোঁ ধন্যবাদ চাহ পিঠা পনা সব ইয়াৰ ফুট দিবা পিছত Kita sama dia tuh. Edot. আলু কচু খাওঁ পৰম্পৰা হয় মাঘৰ বিহুৰ এয়া তাৰপিছত এয়া তিলৰ পিঠা নাৰিকলৰ পিঠা বগা পিঠা তাৰপিছত এয়া মালপোৱা বৰ পিঠা এয়া তিলৰ লাড়ু নাৰিকল লাড়ু এয়া চিৰা ভাজিলোঁ চাহ তাৰপিছত আমি দৈ চিৰা পৰম্পৰা হয়ে দৈ চিৰা খোৱা লগতে ক্ৰীমো লৈছোঁ এবাৰ ক্ৰীমৰ সৈতে খাওঁ এয়া দৈ আছে বিহু নিয়মটো কৰোঁ আৰু